হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। মই অনুপম আৰু আপোনালোকে চাইছোঁ অনুপম ব্লগছ। নতুন নতুন পলিপাটৰ কাপোৰ আহি গ'ল। আপোনালোকক যোৱাবাৰ যিটো আপোনাৰ ভিডিঅ' দিছিলোঁ, ভিডিঅ'ত আপোনাক কোৱা হৈছে যে পলিপাটৰ কাপোৰ আহিব। পলিপাটৰ কাপোৰ বৰ্তমান আহি গ'ল দোকানত। কেনেকুৱা কেনেকুৱা কোৱালিটিৰ পলিপাটৰ কাপোৰ আপোনালোকে পাব মাৰ্কেটত বৰ্তমান? কি কি কোৱালিটি, ক'ৰ ক'ৰ পৰা আহে পলিপাট আৰু কেনেকুৱা কেনেকুৱা ডিজাইন পাব? লৈ আহিছোঁ ভিডিঅ', চাওক, চাই কেনেকুৱা বোলে ক'ব। আৰু যদি ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰি দিব নতুন চেনেল। মোবাইলৰ লোকেশ্যনটো ঠিক কৰি লৈছোঁ। পলিপাটৰ কাপোৰ বৰ্তমান মাৰ্কেটত তিনিটা প্ৰকাৰৰ আহি আছে। এটা আহিছে আপোনাৰ শুৱালকুছিৰ ৰামজিয়াৰ পৰা যিটো প্ৰডাকশ্যন আহে, তাৰ দামটো অকণমান বেছি হ'ব, কাৰণ সেইটো ঘৰত পোৱা। দুই নম্বৰতে আহে ধুবুৰীৰ পৰা, যিটো ধুবুৰী আচলতে প্ৰডাকশ্যনটো আছে আপোনাৰ কোচবিহাৰৰ হয়, কোচবিহাৰ ফালৰ পৰা আহে। তাৰপিছতো আহে আপোনাৰ বানাৰসীৰ পৰা, যিটো ইয়াতে মেচিন মেড থাকিব। পলিষ্টাৰ মানে হৈছে তিনিটা, পলিপাট মানে হৈছে পলিষ্টাৰ। আৰু পলিষ্টাৰ কাপোৰ আপোনাক ক'লে তিনিটা প্ৰকাৰ আহে, তিনিটা ডিজাইন বেলেগ বেলেগকৈ বনোৱা হয়। প্ৰথমটো হৈছে আপোনাৰ যিটো বানাৰসত প্ৰডাকশ্যন কৰা হয় পলিপাট, এনেকুৱা ধৰণৰ পৰা পলিপাট আহিব বানাৰসৰ পৰা প্ৰডাকশ্যন কৰি, যিটো হৈছে মেচিন মেড। ইয়াত কোনো ধৰণৰ হাতৰ কাম নাই, চব মেচিনৰ কাম। আৰু এই কাপোৰটো আপুনি বজাৰত খুব সহজে এতিয়া পাব। এইটো হৈছে মেচিন মেড পলিপাটৰ কাপোৰ, বৰ হেভি নহয়, আপোনালোকক মই নতুনকৈ অহাৰ কাৰণে দেখাইছোঁ। এইটো মেচিন মেড কাপোৰ হয়। ইয়াতো গুণাই ব্লু কালাৰ আৰু ৰাণী কালাৰ, পিংক, ৰাণী পিংক কালাৰ মিক্স কৰি মাৰিছে গুণাৰ লগত, মিনা কৰা মেখেলাখন ব্লু দিছে। কালাৰ কম্বিনেশ্যনটো বেয়া নহয়, ধুনীয়া কালাৰ কম্বিনেশ্যন দিছে। ইয়াৰ পিছত আছে আপোনাৰ, ইয়াৰ পিছত আহি গ'ল আপোনাৰ বানাৰসৰ পৰা আৰু এটা যোৰা আহিছে। যোৰা মানে আপোনাৰ বানাৰসৰ পৰা ধেৰ আহিছে, কিন্তু তাৰ মাজতে আৰু নেক্সট আৰু এটা যোৰা আপোনালোকক আৰু দেখাইছোঁ। যোৰাটো হৈছে আপোনাৰ য়েল্ল' কালাৰ, য়েল্ল' কালাৰৰ ওপৰত ব্লু কালাৰ ফুল আছে, কিন্তু ইয়াত মিনা নহয়, এইটো ছেম আপোনাৰ গুণা আৰু ব্লু মাজত হ'ব। যোৰাটো প্ৰায় এনেকুৱা, প্ৰায় আপোনালোকে এইবোৰ যোৰা বজাৰত পায়ে থাকিব, তথাপিতো মই দেখাই দিছোঁ। ভিডিঅ'টো বেছি বেছি দীঘল নকৰোঁ। ইয়াৰ পিছত হৈছে আপোনাৰ যিটো, চাওক, তিনিটা কোৱালিটি, প্ৰথম কোৱালিটি আপোনাৰ দেখালোঁ যিটো বানাৰসৰ পৰা আহিছে মেচিন মেড, তাৰ ডিজাইনটো এনেকুৱা হ'ব। ছেকেণ্ড হৈ গ'ল আপোনাৰ যিটো ধুবুৰীৰ পৰা আহে, ধুবুৰীৰ পৰা অহাটো হৈছে এনেকুৱা ধৰণৰ, এইটো হৈছে হেণ্ডমেডৰ হয়, এনেকুৱা হ'ব। পাৰি চাৰি লগোৱা নাই, পাৰি লগাব লাগিব। এনেকুৱা ডিজাইনৰ ভিতৰত আপোনাৰ পলিপাটৰ কাপোৰ ধুবুৰীৰ পৰা আহে। হেভি পাব, বৰ্তমান আমি হেভি অনা নাই, এনেকুৱা চিম্পল ডিজাইনত আপোনাৰ পলিপাটৰ কাপোৰ বৰ্তমান আমাৰ দোকানত পাব। পলিপাটৰ কাপোৰ বৰ্তমানটো মাৰ্কেটত পূৰা চলি আছে, কিন্তু কওঁ পলিপাটৰ কাপোৰ আপোনালোকে লওক, কিন্তু এবাৰ বা দুবাৰ ইউজ কৰা কাপোৰ, বেছি ইউজ কৰা কাপোৰ নহয়। কাপোৰ আপোনাৰ কাপোৰটো আপুনি ধৰক কমফৰ্ট নাপাব পিন্ধি, তথাপিতো মানুহৰ যিহেতু পলিপাট বুলি এটা উজান থৈছে, সেইকাৰণে আমি দোকানত ৰাখিবলগীয়া হৈছে। এইটো এটা কাপোৰ, এইটো এটা কালাৰ আছে, এটা কালাৰ আছে পলিপাটৰ। বৰ্তমানটো মাৰ্কেটত পলিপাটৰ বহুত চাহিদা আছে, এতিয়া মানে 20টা মানুহৰ ভিতৰত আপোনাৰ প্ৰায় 16টামান মানুহে পলিপাটেই বিচাৰে বৰ্তমান মাৰ্কেটত। ইয়াৰ পিছত আহিলে আপোনাৰ যিটো আমাৰ শুৱালকুছিৰ ৰামজিয়াৰ পৰা প্ৰডাকশ্যন হৈ আহে, এইটো হৈছে পিয়'ৰ শালত বোৱা, কোনো মেচিনৰ হেৰি নাই, এইটো পলিপাটৰ কাপোৰ হৈছে পুৰা পিয়'ৰ শুৱালকুছিত প্ৰডাকশ্যন হোৱা। শুৱালকুছিৰ প্ৰডাকশ্যন মানে শুৱালকুছিৰ প্ৰডাকশ্যন নহয়, এইটো আচলতে ৰামজিয়াত প্ৰডাকশ্যন হয়, এইটো পলিষ্টাৰ মিক্স কাপোৰ। ইয়াৰো মই বেছি দিন দেখাওঁ, কাৰণ ভিডিঅ'টো ডাঙৰ হৈ যাবৰ কাৰণে। যদি আপুনি এনেকুৱা কাপোৰ ল'ব বিচাৰে, মোৰ লগত কণ্টেক্ট কৰিব পাৰে। এইটো এটা পলিপাটৰ কাপোৰ, কালাৰ পাই যাব, মই বেছি কালাৰ দেখা নাই, দুটা কালাৰ ভিতৰত দেখাইছোঁ আপোনাক। এইবোৰৰ দাম বৰ্তমান মাৰ্কেটত দাম কেনেকুৱা হৈ আছে আপোনাক কৈছোঁ। যিটো আমাৰ বানাৰসৰ পৰা প্ৰডাকশ্যন হৈ আহে, যিটো আপোনাৰ বানাৰসৰ মেচিন মেড কাপোৰ হয়, আপুনি তেনেকুৱা কাপোৰ খুব বেছি 1200-1800 টকাৰ ভিতৰত পাই যাব। ইয়াৰ পিছত আপোনাৰ যিটো ধুবুৰীৰ পৰা যিটো কোচবিহাৰ প্ৰডাকশ্যন হয়, ধুবুৰীৰ পৰা যিটো পলিপাট আহে, তাৰ দামটো হৈছে প্ৰায় 2000-1800
বাইশশ পঁচিশশ এনেকুৱা ভিতৰত পাই যাব, কমতো পাই যাব। আপোনাৰ ডিজাইন চাই চাই দাম হয়, আপুনি ডিজাইন চাই চাই আপোনাৰ পইচা দিব লাগিব। আপোনালোকে ডিজাইন চাই চাই দিব লাগিব, মানে কিমান কিমান পইচা আপোনাৰ কিমান কিমান দামৰ ভিতৰত আপুনি বিচাৰে ডিজাইন চাই চাই। ইয়াৰ পিছত আহিছে আপোনাৰ যিটো ৰামদিয়া, হাইষ্ট ৰামদিয়া কাপোৰ বৰ্তমান মাৰ্কেটত দাম হৈ আছে আপোনাৰ খুব বেছি পঁচিশশ টকাৰ ভিতৰত আপুনি ৰামদিয়া কাপোৰ পাই যাব। এতিয়া বৰ্তমান কলিপাটৰ মাৰ্কেটত পাই যাব, আৰু বিশেষকৈ আৰু ক'বলগীয়া নাই, আপোনালোকক দেখাই দিলোঁ তিনিটা কাপোৰ আহে। মই ভাবোঁ কলিপাটৰ কাপোৰ ল'লে আপুনি ৰামদিয়া কাপোৰে লওক, ভাল কাপোৰ পাব। বানাৰসৰ প্ৰডাকশ্যনতকৈ ৰামদিয়া কাপোৰটো ভাল। আজিলৈ ইমানেই ভিডিঅ'টো, চাই কেনেকুৱাবিলাক হ'ব কমেণ্ট কৰিব। আজি ভিডিঅ'টোত বেছি একো দেখাবলগীয়া তেনেকুৱা হেৰি বস্তু নাছিলে, আপোনালোকক কোৱাৰ কাৰণে মই দেখাই দিলোঁ কলিপাটৰ কাপোৰ কেনেকুৱা আহি বৰ্তমান মাৰ্কেটত। আৰু যদি ভিডিঅ'টো চাই ভাল পায় ছাবস্ক্ৰাইব কৰিব, চেনেলটো লাইক কৰি দিব, আৰু কেনেকুৱা ভিডিঅ' পালে কমেণ্ট কৰিব প্লিজ।